পশ্চিম কাৰ্বি আংলং জিলাৰ বৈঠালাংচোৰ মাজবৰপথাৰ গাঁৱৰ বড়ো সমাজেও ভোগালী বিহুৰ উৰুকাৰ নিশাটি সুন্দৰকৈ উদযাপন কৰিলে। হাঁহি ফূৰ্তি নৃত্য গীতেৰে সকলোৱে এসাঁজ তৃপ্তিৰে খোৱাৰ লগতে জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে অসমত সকলো যাতে ভাতৃত্বৰ এনাজৰীৰে জীয়াই থাকিব পাৰি তাকেই কামনা কৰি এক নং দুৱাৰ আমলা পৰিষদীয় সদস্য প্ৰভাত চন্দ্ৰ তাৰুৱে সদৌ অসমবাসীলৈ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলে। সমূহ অসমবাসীৰ লগতে পশ্চিম কাৰ্বি আংলং জিলা পূব কাৰ্বি আংলং জিলা সকলোকে মই এক নং দৰমৰা সমষ্টিৰ পৰিষদীয় সমষ্টিৰ নিৰ্বাচিত সদস্য হিচাপে সকলোকে শুভেচ্ছা আৰু ওলগ জনাইছোঁ। আজি বিশেষকৈ এই ভোগালী ভোগ একেলগে এসাঁজ খাম বুলি বৰপথাৰ মাছ বৰপথাৰ বড়ো সমাজে মোক আমন্ত্ৰণ কৰিছিলে। তেখেতসকলৰ লগত একেলগে এসাঁজ খালোঁ আৰু তেখেতসকলে আহ্বান কৰিছে অলপ পাছত হেনো বোলে বড়ো ডেন্স মাৰে, আমি চবেই একেলগে ডেন্স কৰিব লাগিব, আমি চেষ্টা কৰিম। আৰু এই সুযোগতে সকলোৰে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি যাতে অসমত ভাতৃত্ববোধ আৰু যিটো সমন্বয় সেই এনাজৰীৰে যাতে আমি চবেই জীয়াই থাকিব পাৰোঁ, অনাগত সময়ত সকলোৰ সুখ শান্তি কামনা কৰিছোঁ। সকলোকে দীৰ্ঘজীৱী হ'বলৈ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু আপোনালোকৰ চেনেলৰ যোগেদি সমূহ পুনৰবাৰ অসমবাসীৰ লগতে কাৰ্বি আংলং জিলাবাসী ৰাইজলৈ ভোগালী বিহুৰ ওলগ জনাইছোঁ। ধন্যবাদ।